এইটো এটা আৰু ভেটা আছে, এইটো ভেটা ভাল হোৱা নাই, ইয়াৰ পানীতে গুচি যাব। এই তাই নেটখন দি ল'ব লাগিছিলে, নেটখনত মাৰি যা পানীটো। খোৱা চা মতলব নাই নহয়, কুচত ল'ব পাৰি নেকি, এই মায়ে কুচত ল'ব যা। এইটো চাইডে আছে, উই আছে, আছে কৈ আছে, এই আছে, দেখিছা নাই বোলে, অঁ এই কাৱৈ চাই নহয়, গৰৈ কাৱৈ আছে, এই কাৱৈ বাৰু সেইবিলাক। এতিয়াই ঘূৰালে নিদিব মাছটো, সেইফালে খজুৱাব এডালে, এই পানীটো যাবলৈ দিব লাগিছিলে, আগতে ঘেলি দিলে, কিয় নাই, এইখনতো আছে, পানীটো মাৰি থাক, অঁ এইখন খুলি দিয়ক। দিছ ইজ হাউ টু কেটচ এ ফিছ, অঁ ঐ চাবি হৈডাল, চা বটলডাল পৰি আছে, তাক খেপিয়াই এফালে, এইফালে নেখেচিবি ৰ, এইফালে পানীটো যে এইফালে মাছকেইটা আছে গুচি যাবলৈ, ই আছ নাই খন্দা, কি মাছে মাৰি আছে, ভেটা মাৰোতে গুচি আহিলে মাছ, অহ হ এ কি গৰৈ দে, এই মজা, আমাৰ এইটো সিচি কুচিয়া, এই খেয়াল মাৰিলেহে পাবা, এনেকে থৈ ভেচেলি ঢেৰ আছে, অঁ পাব, ভেচেলি নাযায় গ'লো, ঐ তোমাৰ সাঁতোৰ ইয়াৰা, তাতো ধৰিছা নেকি, এই টুকুহঁতে সাঁতোৰ সৰু মানুহতে ইয়াৰা, এইফালে সাঁতুৰিব পাৰ, এইফালৰ পৰা অকণ অকণকৈ পানীটো গৈ আছে, ভালেই হৈছে ন, পানীটো কমাই ল তেতিয়াহে মাছটো ধৰিব পাৰিবি, অঁ মজা, গৰৈ এই বঢ়িয়া, গৰৈকেইটা ধুনীয়া চাইজকেইটা বাৰু দেই, এই এইখনতে পূৰা মাৰি আছে, কাৰণ চব ভেচেলি হ'ব না, চাইডত খেচিবি, এই চাইডত খেচিবি, এই চেঙেলি ল'ব, গুঠো নকা দাদা ক'বা, দিব পাৰ ধুনীয়াকে, এই জংঘল চংঘল চাইডৰ কাটি, এইকণতে মাছ আছে, চেঙেলি এই চাইডত ওলাব, এই চাইডটোত ঘেলি দে, চেঙেলি ওলাব, অঁ আৰু চাইডলৈ ঘেলিব লাগিব, অঁ সেইকণতে সাঁতোৰা তোমাৰ, এই জপিয়া হয় পানীকণত, এয়া ভেচেলি এইবিলাক চব মাৰি আছে।